মই মনিউল ইসলাম বৰাকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইয়াত উপস্থিত থকা সকলো সাংবাদিক পেপাৰৰে হওক বা কি কয় আমাৰ টিভি টিভিৰে হওক মানে বৈদ্যুতিক ইলেক্ট্ৰনিক হেৰি যিখিনি সাংবাদিক আহিছে সকলোকে মই স্বাগতম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ ইয়ালৈ অহাৰ কাৰণে। তাৰমানে কি হৈছে কথাটো, আমাৰ খিলঞ্জীয়া মুছলিমৰ কথাটো ভাবি চাবলৈ হ'লে অৱস্থাটো একেবাৰে বেয়া। তাৰমানে অৰ্থনৈতিক হওক, সাংস্কৃতিক হওক বা ৰাজনৈতিক হওক, আমাক স্বীকৃতিটো তেনেকৈ নিদিয়ে। তাৰমানে পোৱা আমি স্বীকৃতিটো পোৱা নাইকিয়া। আৰু আজি আমাক এটা ডাঙৰ প্ৰশ্ন আহিছে কি, আমাক কোন সমষ্টিত দিম, এনেকুৱা এটা প্ৰশ্ন কৰে যে আপোনাক কি ধুবুৰী ফালে দিওঁ নেকি। মোক আকৌ কি কৰিলে, মই আপোনালোকে আমনি নাপাব, মই মোৰ লগত ৰিজাইছোঁ এটা কাৰণে, মই যি ধৰণে চাফাৰ কৰিছোঁ সেইটো ইয়ালৈ জড়িত হৈ আছে। যেতিয়া মই সৰ্বানন্দ সোণোৱালে মোক মাতিলে, মাতি পেলাই বিজেপিত মোক জইন কৰালে, মই তেতিয়া AGP-ত কালচাৰেল উইঙৰ প্ৰেচিডেণ্ট আছিলোঁ। তাৰপৰা মোক ক'লে যে ইয়ালৈ গুচি আহক দাদা, ইয়াত আপুনি এটা ৰেচপেক্ট পাব আৰু ইয়াত আপুনি হতাশ নহয়। মই জইন কৰিলোঁ। জইন কৰাৰ পিছত তেওঁ যেতিয়া চৰকাৰ আৰম্ভ হ'ল, তেওঁ যেতিয়া মুখ্যমন্ত্ৰী হ'ল, তেতিয়া মোক যেতিয়া আনিছিল তেতিয়া তেখেত পাৰ্টীৰ প্ৰেচিডেণ্ট হৈ আছিলে। যেতিয়া মুখ্যমন্ত্ৰী হ'ল, মুখ্যমন্ত্ৰী হোৱাৰ পিছত ৰঞ্জিত দাস তেতিয়া বিজেপিৰ সভাপতি আছিলে, ৰাজ্যিক সভাপতি আছিলে। তেতিয়া ৰঞ্জিত দাসে সৰ্বানন্দ সোণোৱালৰ লগত আলোচনা কৰি মোক ভাইচ প্ৰেচিডেণ্ট দিছিলে ষ্টেটৰ। ষ্টেটৰ মই উপসভাপতি আছিলোঁ। মই প্ৰায় 3.5 বছৰ কাৰ্যকাল ভাৰতীয় জনতা পাৰ্টীৰ অসমৰ উপসভাপতি আছিলোঁ। তাৰপিছতে মোক এদিন ৰঞ্জিত দাসে ফোন কৰিলে 2019 চনত। মই দুপৰীয়া শুই আছোঁ, ঘৰতে ফোন কৰিলে যে এনেকৈ টপিক দা, আপোনাক মইতো সদায় ভাল খবৰ দিওঁ, আজিও এটা ভাল খবৰ দিব বিচাৰিছোঁ যে তেতিয়া বাই ইলেকশ্যনৰ ডিক্লেৰেশ্যন হৈছিলে যে জনিয়া আৰু সোণাৰী আৰু আৰু কোনোবা এডোখৰ জেগা আছিলে, মই ঠিক হেৰি তেজপুৰ ৰঙাপাৰা, এই তিনিটা সমষ্টি। তাৰপিছত ক'লে আপোনাক আমি আমাৰ দলৰ পৰা আপোনাক আমি ছিলেক্ট কৰিছোঁ, আমাৰ দলৰ পৰা আপোনাক টিকেট দিয়া হ'ব জনিয়া সমষ্টিত। মই চব খাই গ'লোঁ। জনিয়া আকৌ বৰপেটাত দেই, বৰপেটা ডিষ্ট্ৰিক্টত। কলকেচিয়াৰ নাম আপোনালোকে নিশ্চয় শুনিছে, কলকেচিয়া আছে, জনিয়া সমষ্টি বুলি কয় সেই সমষ্টিটো। তেতিয়া জনিয়া সমষ্টিত মোক ক'লে আপুনি, তেতিয়া মইতো চিধাই ক'লোঁ, ৰিফিউজ কৰিলোঁ চিধাই যে নাই সেইটো নকৰিব, মই জনিয়া সমষ্টিত মই খাৰা হ'ব নোৱাৰোঁ, কাৰণ সেইখিনি হৈছে চব বেংগলী মুছলিম আৰু বেংগলী মুছলিমখিনিয়ে আমাক ভোট কেতিয়াও নিদিয়ে। নহয় নহয় নহয়, সেই বুলি নহয়, আপুনি আমাৰ পাৰ্টীৰ ভাইচ প্ৰেচিডেণ্ট, সেইকাৰণে আপোনাক দিয়া হৈছে। এতিয়া মোক আপুনি এটা কাম কৰক, তেতিয়াহ'লে আমাৰ সংখ্যালঘু মৰ্চাৰ যিটো আছে, সংখ্যালঘু মৰ্চাৰ প্ৰেচিডেণ্ট আছিলে মুখতাৰ হুছেইন খান, মই তেখেতক দিয়ক, মোক কেলৈ দিছে। নহয়, আমাৰ প্ৰেচিডেণ্টে আপোনাৰ কথা কৈছে, তাৰমানে অমিত শ্বাহজীয়ে মোৰ নাম কৈছে, মোৰ লগত চিনাকি আছিল, তেখেতৰ পৰিচয় আছিলে ভাল, তেওঁ মোৰ নাম কৈছিল। তেতিয়া মোক বোলে আপুনি পাৰ্টীৰ সন্মানটো ৰাখক। তেতিয়া মই জনিয়া সমষ্টিত ইলেকশ্যন খেলিলোঁ। আৰু মই আগতে আমাৰ 4,000-5,000 ভোট পাইছিলোঁ, এইবাৰ মই 15,000 ভোট পালোঁ, হাৰিম বুলি ময়ো জানো। মই কৈছোঁ মোৰ পইচা পাতি নাই, বোলে পইচা চিন্তা কৰিব নালাগে, সকলো পাৰ্টীয়ে আপুনি একদম ইলেকশ্যন খেলক, আপুনি বাকী কেম্পেইন কৰক, আপুনি মিটিং কৰক, যি ক'ব লাগে আপোনাৰ বক্তব্য কওক, বাকী যিখিনি ফাইনেন্স কৰিব লাগিব পাৰ্টীয়ে কৰিব। মই ঠিক তেনেকৈ কৰিছিলোঁ। সেইটো মোক জনিয়া সমষ্টিত দিলে, বুজি পাইছেনে আপোনালোকে, জনিয়া সমষ্টিত দিলে। মোকতো নাজিৰাত নিদিয়ে, মোকতো তিতাবৰত নিদিয়ে, মোকতো হাজোত নিদিয়ে, বুজি পাইছেনে। আমাৰ অসমীয়া মুছলিমৰ অৱস্থাটো সেইটোৱেই। মই সেইটোকে ৰিজাবৰ কাৰণে এই কাহিনীটো আপোনালোকক ক'লোঁ। আজি যেতিয়া আমি এতিয়া ডিমাণ্ড কৰিছোঁ যে আমাক হেৰি লাগে বিধানসভাৰ, আমাক 5টা ছিট লাগিব, 5টা টিকেট আমাক বিধানসভাৰ আমাৰ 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 মানুহক দিবলৈ, 5টা আমাক সংৰক্ষণ কৰক, আমাৰ কাৰণে ৰিজাৰ্ভ ৰাখক 5টা ছিট। বা লোকসভাৰ আৰু 2টা কৈছে, মই এটাই কৈছোঁ, লোকসভাৰ মই কওঁ যে এটা, ৰাজ্যসভাৰ এটা, বা ৰাজ্যসভাৰ 2টা ক'ব পাৰে, লোকসভাৰ এটা। 14খন আসনৰ ভিতৰত আমাৰ 1খন আসন দিলেও হ'ল, আৰু বিধানসভাৰ 5খন আসন আমাক দিব লাগিব। কিন্তু আমাক সমষ্টি কি দিব, ধুবুৰীত দিলে নহ'ব, আমাক গোৱালপাৰাত দিলে নহ'ব, আমাক বৰপেটাত দিলে নহ'ব, আমাক শিৱসাগৰ ডিষ্ট্ৰিক্টত লাগিব, আমাক উজনি অসমত যোৰহাটৰ ডিষ্ট্ৰিক্টত লাগিব। এতিয়া আমাৰ এটা কথা আছে কি, আমি অসমীয়া, আমাৰ ধৰ্ম মুছলমান, আমি কিন্তু অসমীয়া। আমাৰ আগত আমাৰ হিচাপত আমি যেনেকৈ সৰুৰ পৰা ডাঙৰ হৈছোঁ, মইতো যোৰহাটৰ দিগম্বৰ চুকত মোৰ ঘৰ, গোটেই ব্ৰাহ্মীণ মানুহৰ মাজত আমি ডাঙৰ হৈছোঁ। আমাৰ যিটো আমাৰ যিখন গাঁও দিগম্বৰ চুক বুলি কয়, তাত মাত্ৰ 4ঘৰ হেৰি মুছলমান মানুহ আছে, হা, ইছলাম ধৰ্মীয় লোক আছে 4ঘৰ, বাকী আগলৈ গোটেইখিনি ব্ৰাহ্মীণ মানুহ,
আৰু এইফালে কলিতা মানুহ এইখিনি আমি তেনেকৈ ডাঙৰ হোৱা আৰু আমাৰ ইমান সম্পৰ্ক ইমান ভাতৃত্ববোধ আছিলে ঈদতে হওক বা যিকোনো ফেষ্টিভেলত যেতিয়াই হওক বা সকলো অহা যোৱা পাকঘৰলৈকে সোমাই যোৱা আমাৰ তেনেকুৱা সম্পৰ্ক আছিলে মই এটা আমাৰ ঘৰৰ মুখতে মই এটা ক্লাব গঢ়িছিলোঁ তাৰ জেনেৰেল ছেক্ৰেটাৰী মই আছিলোঁ যিদিনাখন সৰস্বতী পূজা হয় সৰস্বতী মূৰ্তি মই নিজে আনোগৈ নিজে আনো নিজে তাত স্থাপন কৰোঁ আমি গোটেই আমি সৰস্বতী তেনেকৈ পাতিছিলোঁ মানে আমাৰ দিনত হিন্দু মুছলিম একো নাছিলে ভেদাভেদ নাছিলে আৰু আমি এইবিলাক শিকা নাছিলোঁ আমাক আমাৰ দেউতাহঁতে শিকোৱা নাছিলে মাহঁতে আমাক শিকোৱা নাছিলে আমাৰ এটা ভাই ককাই সম্পৰ্ক আছিলে সেইকাৰণে মই কওঁ আজি যদি আমাৰ অসমীয়া মুছলিমক টিকেট দিব বিচাৰিছে নাজিৰাত দিয়ক শিৱসাগৰত কাৰণ মই বিচাৰোঁ যে আমাৰ অসমীয়া হিন্দু মানুহখিনিও আমাক ছাপৰ্ট কৰিব মই জানো কৰিব 100 বাৰ কৰিব নকৰিব জানো কৰিব সেইটো আমি নিবিচাৰোঁ যে আমাক নি পেলাই এই বেংগলী মুছলিমৰ মাজত সোমোৱাই দিয়ক তেওঁলোকৰ ঢেৰ এম এল এ আছে এতিয়া কংগ্ৰেছত যিকেইজন আছে গোটেইখিনি তেওঁলোকৰে হা সেই বেংগলী মুছলিমৰ তেওঁলোকে এটা তেওঁলোকে এটা এটা পকেট লৈ পেলাই থাকে আমাৰ অসমীয়া মুছলিমখিনিৰ কোনো পকেট নাই আমাৰ স্কেটাৰ্ড হৈছে চব জেগাতে আছে নাজিৰাত আছে শিৱসাগৰত আছে যোৰহাটত আছে অলপ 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 হা শিৱসাগৰত কিমান আছে কিমান কিমান 20,000 শিৱসাগৰত আজিলৈকে কোনোবা মুছলিম কেণ্ডিডেট হৈছেনে দিছেনে নহয় নহয় এতিয়া এতিয়াতো আমাৰ সেইবোৰ কোনো কথা নাইকিয়া নাজিৰাত এতিয়া নাজিৰাতো বহুত আছে কিমান আছে অসমীয়া খেলঞ্জীয়া অসমীয়া নাজিৰাত তিতাবৰত আছে হাজোত আছে এতিয়া কিছুমান জেগা আছে য'ত আমি আমি আৰু কিছু ব্যক্তি আছে আমি এতিয়া মোক মোক যদি দিয়ে মই এতিয়া ইলেকশ্যন নকৰিলোঁ মোৰ বয়স হৈছে মই কথা এটা কৈছোঁ মইতো চিধাই বিচাৰিম মোক শিৱসাগৰত দিয়ক নাজিৰাত দিয়ক হাজোত দিয়ক তিতাবৰত দিয়ক কাৰণ আমি আমাৰ বিশ্বাস আছে যে আমি অসমীয়া হিন্দু মানুহখিনি ভোট আমি পাম নোপোৱাৰ কথা নাই পাবি আমাক কাৰণ আমি তেওঁলোকৰ লগত আমাৰ এটা ভাই ককাৰ সম্পৰ্ক সেইকাৰণে আমি এইটো কেতিয়াও নকওঁ যে আমাক মুছলিম পকেটত দিয়ক সেইটো মই আজিও নকওঁ কেতিয়াও নকওঁ তোমালোকে কোৱা নে মই নিবিচাৰোঁ আমাক মুছলিম পকেটত দিয়াটো আমাক অসমীয়াৰ পকেটত দিয়ক য'ত অসমীয়া মানুহ বেছি আছে য'ত আমাৰ বেংগলী মুছলিম য'ত নাই অসমীয়া মানুহ আছে তাত কাৰণ বেংগলী মুছলিমখিনিয়ে সদায় কংগ্ৰেছক ছাপৰ্ট কৰে নহ'লে ইউ ডি এফক ছাপৰ্ট কৰে তেওঁলোকৰ গডফাদাৰ হৈছে এই বদৰদিন আজমল বস্তুটো তেনেকুৱা হৈছে তাৰমানে আমাৰ অৰ্থনৈতিকভাৱেতো আমাৰ বহুত পিছ পৰিছে তথাপি অসমীয়া মুছলিম যিখিনি আছে তেওঁলোকৰ অৱদান সাংস্কৃতিক ক্ষেত্ৰতে হওক বা আমাৰ কি কয় এই সাহিত্যৰ ক্ষেত্ৰতে হওক অৱদান বহুত আছে আব্দুল মালিকৰ যিখিনি সৃষ্টি তাক জানো কোনোবা কেতিয়াবা পাহৰি যাব পাৰিব যিখিনি আব্দুল মালিকে কৰি থৈ গ'লগৈ হা মানে হেৰিৰ কাৰণে সাহিত্যৰ কাৰণে তেওঁৰ নিচিনা মানে কথা সাহিত্যিক আমাৰ হিচাপত এতিয়াও তেনেকৈ ওলোৱাই নাইকিয়া যিখিনি অৱদান সেই অৱদানখিনি ক'ত যাবগৈ ইমৰাণ ছাৰ তেখেত আছে এতিয়া তেখেতৰ বয়স যথেষ্ট হৈছে তেখেত আছে তেনেকৈ আমাৰ মানে অসমীয়া মুছলিমখিনিৰ অৱদান প্ৰতিটো ক্ষেত্ৰতে আছে সাহিত্য সংস্কৃতি সকলো ক্ষেত্ৰতে আছে এতিয়া আমাক স্বীকৃতিটো কিয় নিদিয়ে সেইধৰণে যিটো ৰাজনৈতিক স্বীকৃতিৰ অভাৱত আমি এনেকৈ পৰি আছোগৈ আমাৰ কোনো ৰিপ্ৰেজেণ্টেটিভ নাই আজিলৈকে নাই নাই কংগ্ৰেছৰ এজন আছে ৰেকিবুদ্দিন তেওঁ অসমীয়া মুছলিমে হয় এজন ৰেকিবুদ্দিন কংগ্ৰেছে দিছে ছয়গাঁৱৰ পৰা খেলাই ইলেকশ্যন দিছে মই তেতিয়া মই ছয়গাঁও বিচাৰিছিলোঁ কিন্তু সেইটো এ জি পিক দি দিয়া হ'ল সেইকাৰণে এ জি পিক দি দিয়া হ'ল বিজেপি এ জি পিৰ মানে এলায়েঞ্চ হ'লতো এলায়েঞ্চৰ কাৰণে সেইটো বিজেপিক দি দিয়া হ'ল যিটো মোৰ নহ'লে মোৰ হৈ গৈছিলে অলমষ্ট টিকেটৰ ওচৰা ঠিক তেনেকুৱা কথা আৰু অৰ্থনৈতিকভাৱে যিটো বস্তু হৈছে সংখ্যালঘু সংখ্যালঘু বহুত টকা দিছে চেণ্ট্ৰেলে কিন্তু আমাৰ অসমীয়া মুছলিম এজনো তাৰ পৰা উপকৃত হোৱা নাই এতিয়ালৈকে মই জনাত নাই আৰু যদি কোনোবাই হৈছে মই নাজানো হৈছে নাই নাই এম এছ ডি পি টকাটো নাপায় কোনো ক্ষেত্ৰতো নাই স্কলাৰশ্বিপ হওক যি ধৰণৰ যেনেকুৱা তেনেকুৱা হওক ক'তোৱে নাই ক'তোৱে নাপায় তাৰমানে যি বংগভাষী যিখিনি বংগীয় মূলৰ সিহঁত তেওঁলোকৰ এটা কথা আছে তেওঁলোকে যেতিয়াই এটা স্কীম দিয়ে স্কীম এটা দিছে যেনিবা এইটো ঘৰ বনোৱাৰ স্কীমেই হওক বা মাটি দিয়াৰ স্কীম হওক বা স্কলাৰশ্বিপৰ হওক আজি ওলাল এটা পেপাৰ দুদিনত তেওঁলোকৰ কাগজ পত্ৰ ৰেডি ৰেডি তেওঁলোকৰ উকিল আছে কৈ দিব উকিলক দি দিব টকা 5,000 কাগজ পত্ৰ ৰেডি বছ তেওঁলোকে পাই যায়গৈ আমাৰখিনি ভাবি থাকোঁতে আহামিয়াই থাকোঁতে যায় আমাৰখিনি দেৰি হৈ যায় কাৰণ তেওঁলোক আমাতকৈ বহুত বেছি স্মাৰ্ট হয়
তেওঁলোকে তেনেকৈ কাগজ পত্ৰ ওলাই তেনেকৈ তেওঁলোকে আগবাঢ়ি গৈছে। আমি যিখিনি কৰিব পৰা নাই তেওঁলোকে কিন্তু কৰি আছে, আমি তেওঁলোকক দুখ দিব নোৱাৰোঁ, তেওঁলোক আমাতকৈ স্মাৰ্ট। আমি দুখ দিব বিচাৰিছোঁ যে আমাক এই সুবিধাটো কিয় দিয়া নাই, কিহৰ কাৰণে দিয়া নাই, ৰাজনৈতিকভাৱে আমাক কেতিয়া স্বীকৃতি দিব, কোনে দিব, কোন আহিলে দিব, সেই বস্তুটো আমি পোৱা নাই এতিয়া। এতিয়া আমাৰ মূল ডিমাণ্ডটো হৈছে, মই আজি এটা কথা কওঁ, আমাক সংৰক্ষণ কৰক, লোকসভাৰ কাৰণে আমাক এটা ছিট, ৰাজ্যসভাৰ কাৰণে আমাক দুটা ছিট সংৰক্ষণ কৰক, আৰু বিধানসভাৰ কাৰণে আমাক পাঁচটা। কিন্তু বিধানসভাত যদি আমি ইলেকশ্যন খেলিব লাগে, আমি অসমীয়া, অসমীয়া মূলৰ মানুহ য'ত আছে আমি ত'ত খেলিম। হিন্দুৱে হওক মুছলমানে হওক সেইটো আমাৰ কথা নাই, হিন্দু মুছলিমৰ আমাৰ কথা নাইকিয়া, আমি তেনেকুৱা সমষ্টিত খেলিম। আজি শিৱসাগৰ, নাজিৰা, যোৰহাট, তিতাবৰ, যি যি জেগা আছে, হা, যি যি বাকী সৰু সৰু বহুত সমষ্টি আছেতো, তাতে হওক বা আপাৰ আছামৰ হাজো হওক, হা, তেনেকুৱা ধৰণৰ জেগাত, তেনেকুৱা ধৰণৰ জেগাত আমাৰ অসমীয়া মুছলিমৰ কেণ্ডিডেট দিলে ভাল হয়।